নিৰ্দিষ্ট নাথাকে, কেতিয়াবা ধৰক 1000 টকাও হৈ যায়, কেতিয়াবা 500 টকাও হয়, কেতিয়াবা তাতকৈ কমো হৈ যায়, তেনেকুৱা টাইপৰ মানে কাষ্টমাৰ লৈ আছে আৰু। ধৰা চৰকাৰী চাকৰি ধৰা তুমি বিচৰা নাই বা তুমি এনেকৈ বিজনেছ কৰি আছিল ন, তেওঁলোকে এইটো বেয়া কাম নহয় ধৰক, কিন্তু চবেই কৰিব পাৰে। আজিকালি ডেকা ল'ৰানো কিয়, মানে চবেই আহিব পাৰে, কাটিব পাৰে চুলি। এতিয়া আমি যেনেকৈ ওলাই আহিছোঁ কাটিবলৈ, চবকে আহ্বান জনাইছোঁ, চবেই আহি শিকিব পাৰে, কাটিব পাৰে, নিজৰ খৰচটো ওলাব ধৰক। এতিয়া চাকৰি বিচাৰি থাকে, নাপায় কিছুমানে চাকৰি, এনেই থকাতকৈ ঘৰত চেলুনে এখন খুলি ল'ব পাৰে ধুনীয়াকৈ। মই আপোনাৰ এবাৰ ডিগ্ৰী 4th চেম পঢ়ি আছোঁ, মোৰ চুলি কটা হ'ল আজি 1.5 বছৰ মানে হ'ল, ইয়াতে কাটি থৈছোঁ। তোমাৰ নামটো? মোৰ নামটো বিশাল বৰা। কেনেকৈ মন লাগিলে তুমি যে চুলি কটাটো কৰিব লাগে বুলি? কেনেকৈ আহিলে মানে আগতে ঘৰতে কাটি থাকোঁ, তাৰপিছত এই জিন্তু দাহঁতক চিনাকি হ'লোঁ। জিন্তু দাহঁতি ক'লে বোলে বৈ আহিবি, শিকাই দিম ভালকৈ অলপ। তাৰপিছত এই ইয়াত আহি জিন্তু দাহঁতিয়ে শিকাই দিলে হওক, শিকাই এতিয়া কাটি আছোঁ। অঁ, কেতিয়াবা কেতিয়াবা কলেজো যাওঁ, ইয়াতো আহোঁ। মানে তোমাৰ পঢ়াৰ যিটো খৰচ এই চেলুনৰ পৰাই ওলাব নেকি? অঁ, ইয়াৰ পৰাই ওলাওঁ। কোন কলেজত পঢ়িছা তুমি এতিয়া? মই এতিয়া JDAG কলেজত, অঁ, কমাৰ্চৰ। মোৰ নামটো শুভন বৰা। শুভন বৰা, কিহত পঢ়িছা? মই এতিয়া ডিগ্ৰী 2nd চেম। কিমান দিন হ'ল তুমি কটা? প্ৰায় 1.5 বছৰমান হ'ল। কেনেকৈ আহিলে মন যে চুলি কাটিব লাগে বা চেলুনত কাম কৰিম বুলি? এই চেলুনখনৰ মালিকজন মানে এদিন আমাৰ ঘৰলৈ গৈছিলে, তাৰপৰা তেওঁলোকক পাতিলোঁ আৰু যে মোৰ এনেকৈ জানো আৰু, খালি ইমান ভালকৈ নাজানো, এনেকৈ শিকিব পালে বোলে গুৱাহাটী যোৱাৰ কথা আছে। তাৰপিছত ইয়াতে ক'লে বোলে মালিকজনে ক'লে আমাৰ তাতে বোলে ভাল ল'ৰা দুটা থাকে, শিকাই দিব বোলে, যদি শিকোৱা আহিবি। এনেকৈ লৈ আহিলে মালিকজনে, এই জিন্তু দাহঁতি শিকালে, তেনেকৈ শিকিলোঁ। প্ৰব্লেম ইমানটা নহয় আৰু, পঢ়ি থাকোঁ আৰু, মানে তেনেকৈ নিৰ্দিষ্টকৈ নাই আৰু, মানে 500-1000 তেনেকৈ উলিয়াইছোঁ, ঘৰতো দিওঁ আৰু কিছুমান। মানে সেইটো বুলি নহয় আৰু, কাম কাম আৰু, কামৰ লগত এইবোৰ জাতি চাতি কথা নাই, মানে কামটো কাম আৰু, নিজৰ কিবা এটাতো কৰিব লাগিব। এতিয়া চবেইতো চাকৰি নাপায়, বা সকলোকে আহ্বান জনাম যে আহক আৰু, যোনে যি পাৰে সেইটোকে কৰিব লাগে নিজৰ ভৱিষ্যতে। তেনেকৈ একো ভাবা নাই, পালে লৈ ল'ম আৰু।